আজি মই দেখুৱাম আপোনালোকক লাই শাকৰ পুৰি। এয়া মই লাই শাক লৈছোঁ। বেছিকৈ বনালে বেছিকৈ ল'ব লাগিব। মই বেছি নবনাওঁ। এইটো ৰিফাইন, এইটো নিমখ। লাই শাকখিনি কাটি মিক্সিত পিচি ল'ম। এয়া মই মিক্সিত পিচি ল'লোঁ লাই শাকখিনি। এতিয়া মই ময়দা লৈছোঁ 2 চামুচ, আটা লৈছোঁ 2 চামুচ। আপোনালোকে অকল ময়দা দিও বনাব পাৰে। মই মিক্স কৰি ল'লোঁ আৰু ৰিফাইন দিছোঁ 2 চামুচ, কাৰণ গৰম পানী দিয়া নাই, সেইটো কাৰণে কোমল হ'বৰ কাৰণে অলপ ৰিফাইন দি লৈছোঁ। ইয়াত নিমখ দিলোঁ 1 চামুচ। আপোনালোকৰ সোৱাদ অনুসৰি নিমখটো দিব। এয়া মই লাই শাকখিনি দি দিছোঁ। ভালদৰে মিহলাই ল'ব লাই শাকখিনি দি কেনে। ল'ৰা ছোৱালীবিলাকে খাব নিবিচাৰে, এনেদৰে খুৱাব। লাই শাক খালে বহুত হেল্ডি হয়। আমাৰ ল'ৰা ছোৱালীবিলাকে শাক বনাই দিলে নাখায়, সেইটো কাৰণে মই এনেকুৱা পদ্ধতিৰে বনাই দিওঁ। আপোনালোকেও বনাই দিব। তেনেকৈ নাখালে আৰু বুদ্ধি কৰিব লাগিব। এনেদৰে ভালকৈ খুচি ল'ব। দহ মিনিট সময় প্লেট এখনৰে ঢাকি থ'ম মই। এতিয়া হৈ গ'ল 10 মিনিট মোৰ। আকৌ ভালদৰে খচি ল'ব। এটা কৰি ল'ম আগতে। ময়দা ল'লে তেলত দিলে তেতিয়া জ্বলি যায়, জ্বলি উঠে, ক'লা হৈ যায়। সেইটো কাৰণে মই ৰিফাইন লৈছোঁ বেলোতে। আপোনালোকৰ ৰিফাইন দি ল'ব, তেতিয়া বেলিবলৈ সুবিধা হয়। এনেদৰে মই বেলি ল'ম গোটেইখিনি। আপোনালোকে এটা এটাকৈও বেলি দিব পাৰে। মই বেলি লৈছোঁ। এইকেইখন মই বেলি লৈছোঁ। এতিয়া মই কেৰাহীখন পাতি দিলোঁ। তেলখিনি দি লৈছোঁ। এতিয়া তেলখিনি ভালদৰে গৰম হ'ব দিব, তেতিয়া লুচিটো ফুলি উঠিব পুৰিলে। এয়া মই তেলখিনি গৰম হৈ গ'ল, মই লুচিটো দি দিছোঁ। এয়া চাওক, এতিয়া বৰ সুন্দৰকৈ ফুলি আহিছে। এনেকৈ ফুলা দেখিলে ল'ৰা ছোৱালীয়ে খাবই। আপোনালোকে বনাই দেখাবচোন। এনেইতো শাক বনাই দিলে নাখায়, সেইটো কাৰণে মই এনেদৰে বনাই দিওঁ। এয়া দেখিছেনে? এয়া চাওক, গোটেইখিনি মই পুৰি ল'লোঁ। ভিডিঅ'টো যদি ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব।